নলবাৰীত বালি মাফিয়াৰ দৌৰাত্ম, কেমেৰাত বন্দী অবৈধভাৱে নিশা বালিৰ খনন কাৰ্য চলোৱা দৃশ্য। নলবাৰীত এতিয়া বালিৰ বহলে মহলে বালিচুৰৰ তপ্তপনি। বন বিষয়াৰে মিলি বৃহৎ কমিশ্যনৰ অংকত চলাই গৈছে বালিৰ মহল। বালিচুৰ আৰু একাংশ বন বিষয়ৰ মিতিৰালি। সংবাদ মাধ্যমৰ লোক দেখিলে পলাই ফুৰে ৰেঞ্জাৰ ৰঘুদেৱ নাথ। নলবাৰী আয়োগ ৰেখা পাগলা দিয়া নৈৰ ওপৰৰ বালি খননৰ দৃশ্য। নলবাৰী বৰমুৰী কণাত বালি মহলত এইদৰে দিনে নিশাই চলাই গৈছে বালি খননৰ ধ্বংসযজ্ঞ। এইদৰে দুই তিনিটাকৈ বালি মহলত চালান অবিহনে চলাই আছে বালি খনন কাৰ্য। আনহাতে নলবাৰী জলসম্পদ বিভাগো কুম্ভকৰ্ণ নিদ্ৰা। দিনে নিশে বালি কঢ়িওৱা ট্ৰেক্টৰ আৰু ডাম্পাৰসমূহ এইদৰে মথাউৰিৰ ওপৰে পাৰ হৈ যোৱাত ভাগি ছিগি চূৰ্ণ বিচূৰ্ণ হৈছে মথাউৰি। এইখিনি অঞ্চলত আপুনি নিশ্চিত চাই লওক এবাৰ, যি বালি খনন হৈ আছে বা যেনেকুৱাকৈ ধৰক গাড়ীখিনি অহা যোৱা কৰি আছে, কোনো বিভাগীয় কৰ্তৃপক্ষৰ নলবাৰী আমাৰ যিটো ফৰেষ্ট অফিচ আছে তেখেতসকলে অলপ গুৰুত্ব সহকাৰে চালে ভাল হয় আৰু। বালি খননৰ যেতিয়া নিশ্চিতভাৱে কিছুমান চলি আছে আৰু নলবাৰীৰ যিটো ফৰেষ্ট অফিচ আছে তেখেতসকলৰ গুৰুত্ব সহকাৰে অলপ চালে ভাল হ'ব কামখিনি। ইয়াৰ পিছত দুয়োটা বিভাগৰ কৰ্তৃপক্ষই আজি পৰ্যন্ত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। বালিচুৰৰ সৈতে গোপন মিতিৰালি আছে বন বিভাগ আৰু জলসম্পদ বিভাগৰ, এই অভিযোগ উত্থাপন হৈছে। পৰৱৰ্তী সময়ত বন বিভাগ আৰু জলসম্পদ বিভাগে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। বালিচুৰৰ লগত বন বিভাগৰ ইমান কিহৰ মিতিৰালি সেয়া আমি পৰৱৰ্তী সময়ত সবিস্তাৰে প্ৰচাৰ কৰিম। নলবাৰীৰ পৰা বিজু দাস, আছাম টকছ।